হ্যালো ইউটিউব ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ হল। ওচৰৰ বৌৰ লগত মাজৰাতি উঠি যাই তামাম কৰিল, সকলো কথা কৈ আছো, কেনেকৈ সুধিল, কিমানবাৰ সুধিল। সিদিনা আছিল ৰবিবাৰ, দাদাৰ বিয়া হ'ব এবছৰমান হ'ল। আজি দুমাহমানেই দাদা ঘৰত অহা নাই, দিল্লীত থাকে। আমাৰ চাকৰি এইয়ে, এফালে বৌ আৰু মাও অকলে থাকে। মাজে মাজে মই যাওঁ, বৌৰ লগত কথা পাতোঁ আৰু বৌয়ে মোক চব কথা কয়। এনেকৈ মই সদায় যাওঁ, বৌৰ লগত অলপ কথা পাতোঁ। বৌজনী ইমানেই ধুনীয়া, চাই থাকোঁ লাগে। তাতে আৰু মেখেলা চাদৰ পিন্ধি থাকে, দেহাটো দেখিলে মোৰ কিবা কিবি লাগি যায়। সদায় বৌৰ লগত কথা পাতোঁতে মোৰ বৌক চুদন দিব মন গ'ল। আৰু এদিন বৌক মই সুধিলোঁ, বৌ তুমি দাদা নোহোৱাকৈ কেনেকৈ থাকা? তেতিয়া বৌয়ে মোক ক'লে, মইহে জানো কেনেকৈ আছোঁ, নোৱাৰিও থাকিব, কিবাকৈ আছোঁ আৰু। তেতিয়া মই লাহেকৈ ক'লোঁ, এতিয়া ছেক্স কৰিব মন নাযায় নেকি? তেতিয়া বৌয়ে ক'লে, মন যায় কিন্তু কৰিবা উপায় নাই, নিজে হাতেৰে হ'লেও কৰি থাকোঁ। আৰু তেতিয়া মই ক'লোঁ, সেইকাৰণেতো মোৰ তামাম ইচ্ছা যায়, আৰু মোৰ লগত কৰিলে বেছি ভাল লাগিব, কিহৰ ভয় কৰিব লাগে, কোনেও গম নাপায়, ৰাতি মনে মনে কৰিম। এনেকৈ আমি মাজে মাজে চুদন দি থাকিম। বৌ মোৰো বহুত ইচ্ছা যায় অ', তোমাৰ লগত চুদা চুদি কৰিব, মোৰ লগত এবাৰ ছেক্স কৰি চাবা নেকি? তেতিয়া বৌয়ে ক'লে, নালাগে নেকি, দাদাৰে গম পালে বেয়া কথা হ'ব। আৰু তোমাৰ কিয় ইচ্ছা গৈছে হা, তুমিচোন বিয়া পতাই নাই। তেতিয়া মই ক'লোঁ, সেইকাৰণেতো মোৰ তামাম ইচ্ছা যায়, আৰু মোৰ লগত কৰিলে বেছি ভাল লাগিব, কিহৰ ভয় কৰিব লাগে। তেতিয়া বৌয়ে ক'লে, ঠিক আছে হ'ব দিয়া, কিন্তু তুমি কাকো নক'বা। তেতিয়া মই ক'লোঁ, হ'ব কাকো নকওঁ দিয়া। পিছদিনা গধূলি বৌহঁতৰ তাত গ'লোঁ। তেতিয়া বৌয়ে ক'লে, আজি ৰাতি 11টামানত মনে মনে আহিবা, দৰ্জা খুলি থৈ দিম মই। আৰু আজি মাৰ অলপ বেমাৰ হৈছে, ভালেই হ'ব, ইফালে কিনকিনীয়া বৰষুণো দি আছে। তেতিয়া মই ক'লোঁ, ঠিক আছে বৌ, তেন্তে আজি চুদাহে কথা, কিমানবাৰ চুদা চুদি কৰিবা বৌ কোৱাচোন? তুমি এতিয়া যোৱা, ৰাতি যিমান ইচ্ছা যায় কৰি থাকিবা। লগে লগে গুচি আহিলোঁ আৰু 11টাত মনে মনে বৌ ৰুমত সোমালোঁ। তেতিয়া বৌয়ে শুই আছিল, নাইটি এটা পিন্ধি। বৌক দেখি মই পাগল হৈ গৈছিলোঁ আৰু লগে লগে বৌৰ গাৰ ওপৰত উঠি ওঠত কিছ কৰি থাকিলোঁ। বৌয়ে মোক হাপতি ধৰি কিছ কৰি থাকিল, আৰু মই বৌৰ নাইটিটো খুলি দি দুদু দুটা চুহি দিলোঁ। তেতিয়া বৌয়ে মোৰ কাপোৰ খুলি দি চেটডাল চুহি থাকিল। এনেকৈ দুয়ো দুয়োকে চুহা চুহি কৰি থাকিলোঁ অলপ টাইম, আৰু দুয়ো লাংটা হৈ পাগলৰ দৰে বিচনাত বাগৰি বাগৰি ভৰিৰ পৰা কপাললৈ চুহি থাকিলোঁ। তেতিয়া বৌয়ে ক'লে, ঐ ভোজখনো মোৰ কামুৰি দে, আৰু তোমাৰ কিমান ইচ্ছা চুদি থাক, মোক লাগে লাগে। ভোজখন চুহি চুহি কামুৰি থাকিলোঁ আৰু বৌয়ে চিঞৰি চিঞৰি কৈ থাকিল, ঐ মোক চুদা, প্লিজ মোক চুদা। তেতিয়া মই বৌৰ ভৰি দুখন মেলি লৈ চেটডাল ভোজখনত লগাই দিলোঁ আৰু লাহেকৈ সোমাই দিলোঁ। তেতিয়া বৌয়ে চিঞৰি উঠিলে, আহ উহ আহ উহ বুলি, আৰু ক'লে, চুদি থাকা, তুমি যিমান ইচ্ছা সিমানেই চুদি থাকা, আজি মোৰ দেহাটো ভোজখন চব তোমাক দিছোঁ। এনেই কয় বৌয়ে চিঞৰি থাকিল, ময়ো পূৰা চুদি থাকিলোঁ, থপ থপ শব্দ ওলাই থাকিল। এনেকৈয়ে 5 মিনিট পিছত দুয়োৰে পানী ওলাই গ'ল। আৰু 10 মিনিট পিছত এবাৰ ডগী ষ্টাইলত বৌক আৰু চুদিলোঁ। এইবাৰ পানী নোলায়হে নোলায়, পূৰা চুদি থাকিলোঁ। চিঞৰি চিঞৰি বৌয়ে চিঞৰি থাকিল, চুদি থাক বুলি, ময়ো পূৰা চুদি থাকিলোঁ। এনেই পানী ওলাই গ'ল। এইবাৰ বৌয়ে মোৰ পানীখিনি খাই দিলে।
দুয়োৰে ভাগৰ লাগিল। অলপ পানী খাই বহিলোঁ। 10 মিনিট পিছত আকৌ চুদা চুদি কৰি দিলোঁ, এইবাৰ আৰু বেলেগ ষ্টাইলত। মানে থিয় হৈ মোৰ কলাত বৌক উঠাই ল'লোঁ আৰু বুজখনত ছেটডাল ভৰাই দিলোঁ আৰু বৌৰ টপিনা দুখনত ধৰি থপ থপে চুদি থাকিলোঁ। তেতিয়া বৌয়ে ক'লে, মজা লাগিছে অ', তোমাৰ দাদাৰে আজিলৈকে মোক এনেদৰে চুদন্দি নাপালে, সঁচাই কৈছোঁ বহুত ভাল লাগিছে অ'। আজিৰ পৰা দাদাৰে নহালৈকে তুমি সদায় আহিবা, মোক চুদন দিব। তেতিয়া মই ক'লোঁ, হ'ব বৌ। এনেকৈয়ে প্ৰায় সদায় বৌক চুদিলোঁ।